আমাৰ মাজতে সকলোখিনি আছে। কাৰণ আমাৰ মাজতে সকলোখিনি আছে। বহু ক্ষেত্ৰত আমি আমাৰ খিনি গুৰুত্বহীন কৰি আনৰবোৰক আকোৱালি লবলৈ যাওঁ। আমি কেতিয়াবা কি হয় নিজৰো গুৰুত্ব দিয়া নাযায়। এইটো সময় আমাৰবোৰক আকোৱালি লোৱাৰ। কিন্তু এইটো সময় আচলতে আমি আমাৰ সংগীতক আমাৰ গোটেই প্ৰথা যিবোৰ সংগীতৰ ধাৰা সন্মান কৰিব লগা সময়টো বোধ কৰোঁ এইটোৱে। এই মন্তব্য ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰাপ্ত অসমৰ সুসন্তান সুকণ্ঠী জনপ্ৰিয় গায়িকা তৰালী শৰ্মাৰ। নগাঁৱৰ বঢ়মপুৰৰ ৰাজহুৱা খেলপথাৰত জাগৰণ সচেতন মঞ্চৰ ব্যৱস্থাপনাত সমন্বয় ৰাস 2021 শীৰ্ষক অনুষ্ঠানত অসমৰ কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পী অভিনেতাৰ উপস্থিতিত সাম্প্ৰতিক সময়ৰ উত্তৰ সুৰীৰ বাবে গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰে তৰালী শৰ্মাই। বৰ্তমান সময়ত বিভিন্ন স্থানত উদযাপিত ৰাসত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই অসমীয়া সমাজ একত্ৰিত কৰি ৰখাৰ মানসিকতাৰে আধ্যাত্মিক চিন্তা সমৃদ্ধ যি কেলিগোপাল নাটৰ সৃষ্টি কৰিছিল, সেই আধ্যাত্মিকতাৰ ছবিখন ক্ষীণ হোৱা যেন অনুভৱ কৰাৰ লগতে যেনেকৈয়ে নহওক সুস্থ সমাজ গঢ় লোৱাৰ এক বাতাবৰণ বৰ্তমানৰ জৰিয়তে ঘূৰি আহক তাকেই কামনা কৰাৰ কথাও ব্যক্ত কৰিলে সুকণ্ঠী শিল্পীগৰাকীয়ে। বঢ়মপুৰৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত সমন্বয় ৰাসত জনপ্ৰিয় কণ্ঠশিল্পী আচাৰ্য বৰপাত্ৰ গোহাঁই, জনপ্ৰিয় অভিনেতা কমল লোচন, বঢ়মপুৰৰ সুসন্তান অসম গৌৰৱ দেৱজিৎ গায়ন, বঢ়মপুৰৰ বিধায়ক জিতু গোস্বামী, অভিনেতা প্ৰণৱ বৰুৱাকে প্ৰমুখ্য কৰি ভালেকেইগৰাকী জনপ্ৰিয় শিল্পী, বহুকেইজন গুণী জ্ঞানী ব্যক্তি উপস্থিত থাকে। উল্লেখ্য যে জাগৰণ সচেতন নাগৰিক মঞ্চই কৃষ্ণলীলা নামেৰে এখনি পূৰ্ণদৈৰ্ঘ্যৰ চলচ্চিত্ৰৰো কাম কৰি আছে, সেয়ে উক্ত অনুষ্ঠানতে সেই ছবিখনৰ ট্ৰেইলাৰো মুক্তি দিয়ে। আচাৰ্য বৰপাত্ৰ গোহাঁই কণ্ঠ নিগৰুৱা এটি গীতৰ লগতে কৃষ্ণগোপীৰ ৰাসক্ৰিয়াৰ অনবদ্য নৃত্য অভিনয়ে অলেখ অসংখ্যজনক মন্ত্ৰমুগ্ধ কৰি তোলে। খুব আনন্দ পাইছোঁ। ৰাস বুলি ক'লে অসমীয়া মানুহৰ বেলেগ ধৰণৰ আৱেগ, গুৰু দুজনাৰ সৃষ্টি, গতিকে এই অনুষ্ঠানত থাকিবলৈ পাই সঁচাকৈ আনন্দ পাইছোঁ। আধ্যাত্মিক অনুভূতি এটা পুনৰবাৰ হৈছে সকলোৰে চাগে। আমাৰ সমাজখনত বৰ্তমান চাগে সেই বিষয়টো গুৰুত্বপূৰ্ণ। আমি সকলোৱে আধ্যাত্মিকভাৱে বহুত উচ্চ চিন্তা কৰা প্ৰয়োজন। আৰু বিশেষভাৱে ধন্যবাদ দিছোঁ শিৱদাক, তেওঁৰ অনুৰোধত আহিছোঁ, তেওঁ মাতিছে, আৰু দেৱজিৎ গায়ন, তেওঁলোকৰে জাগা। গতিকে ইয়াৰ এই অঞ্চলৰ সকলো লোকে ৰাসৰ শুভেচ্ছা, অসমবাসীলৈ ৰাসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে ভালে থাকক, কুশলে থাকক, ভগৱন্তই আৰু গুৰুজনাই সকলোকে শান্তি দিয়ক। আমি চেষ্টা কৰি আছোঁ। মই অলপতে দিল্লীত মাধৱদেৱৰ লেকচাৰ এটাও দি আহিছোঁ সাহিত্য একাডেমীৰ, আৰু বৰগীতৰ কাম এটা কৰিছোঁ, বৰগীত ঘোষা পদ ইয়াৰ কাম এটা কৰি আছোঁ। গুৰু দুজনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ দুয়োজনা গুৰুৰে বৰগীত আছে, অহা বছৰ আৰম্ভণিতে ৰিলিজ হ'ব। নাপাওঁ আচলতে, সঁচা কথা ক'বলৈ গ'লে খুব কম জেগাতহে আচল যি ৰাস সেই অনুভূতিটো হয়। বাকীবোৰ কিছুমান সময়ত থিয়েটাৰ যেনে অনুভৱ হয়, কিন্তু সময়ৰ লগে লগে চাগে সকলোৱে সলনি হ'বলৈ বা বেলেগকৈ কৰিবলৈ চেষ্টা কৰিছে। কিন্তু মোৰ অনুৰোধ এইটোৱে যে যেনেকৈ কৰিলেও সেই আধ্যাত্মিক ফিলটো থাকিলে ভাল। বহুত বেছি চেষ্টা কৰিব লাগে, কাৰণ আমাৰ মাজতে সকলোখিনি আছে। আমি কেতিয়াবা কি হয় নিজৰো গুৰুত্ব দিয়া নাযায়। কিন্তু এইটো সময় আচলতে আমি আমাৰ সংগীতক আমাৰ গোটেই প্ৰথা যিবোৰ সংগীতৰ ধাৰা সন্মান কৰিব লগা সময়টো বোধ কৰোঁ এইটোৱে। অনুভৱ আচলতে খুব সুকীয়া হৈছে আজি, কাৰণ বহু বছৰ ধৰি ৰাস মহোৎসৱ আৰু চোৱাও নাছিলোঁ, অহাও নাছিলোঁ, আৰু কৰোণাৰ কাৰণে দুবছৰ এটা বন্ধই হৈ আছিলে গুণ অনুষ্ঠানসমূহ, আৰু আজি এখন পবিত্ৰ অনুষ্ঠান আহি খুব ভাল লাগিছে। আৰু বেছিকৈ ভাল লাগিছে যাতে এই ৰাসৰ লগত জড়িত যিটো গীত সেইটো গাবলৈ পাই মই নথৈ আনন্দিত হৈছোঁ। নিজাকৈ সৃষ্টি কৰা নাই, কিন্তু আমি টুকাৰী গীত কৰিছোঁ শংকৰদেৱৰ ওপৰত, মাধৱদেৱৰ, সেইখিনি কৰিছোঁ। হাঁচিপাত ওলাই গৈছে মোৰ আগত, দয়াল গুৰু ওলাইছে, টুকাৰী গীত কৰিছোঁ। নিউজ ডেস্ক, খবৰ লাইভ।